doamnă, doamnă. আজি হৈছে নবমী মই নবমীত চাকি দিবলৈ যাবলৈ ওলাইছোঁ এতিয়া ভাবিলোঁ আপোনালোককো দেখুৱাই যাওঁ মই ক'ত চাকি দিবলৈ যাওঁ আৰু ৰাতি আজি ক'ত দুৰ্গা পূজা চাবলৈ যাওঁ গোটেইখিনি আপোনালোকক দেখুৱাম নিশ্চয় আজি ভিডিঅ'টো চাবলৈ আপোনালোকে ভাল পাব বলক এতিয়া দেৰি নকৰোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ দেখুৱাই যাম আমি ক'ত ক'ত যাম আপোনালোকে প্লিজ স্কিপ নকৰাকৈ শেষলৈকে ভিডিঅ'টো চাই যাব এই আমি আহি গণেশগুৰি পালোহি এতিয়া আমি পূজা মণ্ডপলৈ যাম আপোনালোকক দেখুৱাই যাম কিমানখিনি ভিৰ হৈছে আজি মানুহৰ গোটেইখিনি আপোনালোকক দেখুৱাই যাম আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই যাওক আমি ঘৰলৈ গৈ আছোঁ এতিয়া যাবলৈ মন যোৱা নাই ইমান ভাল লাগিছে ইয়াত মানুহবোৰ পূৰা ভিৰ বহুত ভাল লাগিছে কিন্তু এতিয়া টাইম হৈ গ'ল 9টা বাজিবই হৈছে এতিয়া এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ ঘৰ যাওঁ যেতিয়া